আজি দুটা টিম গধূলি প্ৰেক্টিচ কৰিব। এইটো আমাৰ আৰ আৰ যোনটো ছেকেণ্ড পজিশ্যন আৰু কে কে আৰ যোনটো ফাৰ্ষ্ট পজিশ্যন আছে, এতিয়া মানুহবিলাক সেইটো লৈ বহুত ক্ৰেজ আছে। টিকেটটো অলমষ্ট ছ'ল্ড আউট, এতিয়াও বহুত ডিমাণ্ড আছে টিকেটৰ কাৰণে। কিন্তু সেইটো টিকেটটো আৰ আৰ আৰু বুক মাই শ্ব'য়ে চাই আমাৰ এছিয়া পাৰ্টটো যিমান আমি কমপ্লিমেণ্টাৰী হওক, যিমান আমাৰ পাব্লিকক সহায় কৰিব পাৰোঁ আমি ইমান কৰিলোঁ। বাকী চ' লেটছ হোপ ফৰ দ্য বেষ্ট। কালি যোনটো মেটচ হ'ব, বতৰো বেয়া নহয় এতিয়া, ভাল চব প্ৰিপেৰেশ্যন ভালেই চলি আছে। আমাৰ গেট 3:30 মষ্ট প্ৰবেবলি এনেকুৱা খুলি যাব। আশা কৰোঁ যে দৰ্শক কালি বহুত এনজয় কৰিব। সকলোকে কি ক'ব আপোনালোকে এছিয়া ফালৰ পৰা? সকলোকে মই এইটোৱে কৰিম, আমাৰ নিমন্ত্ৰণ কৰিম যে আপোনাৰ গোটেই ৰাজ্য আহক, ভালে ভালে চাওক, খেলটো ক্ৰিকেটটো এনজয় কৰক। এই ইয়াত আমাৰ আৰ আৰত আমাৰ নিজৰ অসমৰ এইটো ৰিয়ান পৰাগ আছে, সি ভাল খেলি আছে, তাৰ বহুত ভাল ফৰ্ম চলি আছে এতিয়া। আৰু আৰু ইম্পৰ্টেণ্ট কথা যে আমাৰ ইয়াত কালি এছ এ গেষ্ট BCCIৰ প্ৰেচিডেণ্ট ছেক্ৰেটাৰী আৰু বেলেগ আমাৰ নেবাৰিং যোনটো মেঘালয়ৰ CM এইবিলাক আহিব, প্লাছ আমাৰ গেষ্টো আছেই, লগতে BCCIৰ জইণ্ট ছেক্ৰেটাৰী আছেই আমাৰ অসমৰ, সিও থাকিব, প্লাছ নৰ্থ ইষ্টৰ যিমান প্ৰেচিডেণ্ট ছেক্ৰেটাৰী সেইবিলাক চবকে আমি নিমন্ত্ৰণ আমাক দিয়া আছে, আমি নিমন্ত্ৰণ সিহঁতেও কনফাৰ্মেশ্যন দিছে যে সিহঁতে আহি আমাৰ সেই বৰ্ষাপাৰাৰ খেলত, এই কালিৰ খেলত ভালকৈ মানে এটেণ্ড কৰিব।